আজি নাঙল বিহু কৃষিজীবী লোকসকলৰ বাবে বিশেষ উৎসৱ। সাত বিহুৰ ভিতৰত আজি অন্যতম বিহু নাঙল বিহু। বহাগ বিহুৰ পঞ্চম দিনা অৰ্থাৎ বহাগৰ 4 তাৰিখে নাঙলৰ বিহু হিচাপে পালন কৰে প্ৰত্যেকজন অসমীয়াই। যিহেতু প্ৰত্যেকজন অসমীয়াই অতীজৰে পৰা কৃষিকৰ্মৰ জৰিয়তে নিজৰ পৰিয়াল পোহপাল দি আহিছে, এই কৃষিকৰ্মৰ বাবে প্ৰয়োজনীয় মূল সঁজুলি বিধেই হৈছে নাঙল। গতিকে এই দিনটোত কৃষিকৰ্মৰ মূল সঁজুলি নাঙলৰ নামত উৎসৰ্গা কৰা হয়। এই দিনটোতেই আগন্তুক কৃষিকৰ্মৰ বাবে নাঙল যুঁৱলি চাফ চিকুণ কৰি ক'ৰবাত যদি মেৰামতি কৰিব লগা থাকে সেইখিনি সঁজুলি মেৰামতি কৰি কৃষিকৰ্মৰ বাবে সাজু হয় প্ৰত্যেকজন অসমীয়া। আজি অসমীয়াই পালন কৰিলে পৰম্পৰাগত উৎসৱ নাঙল বিহু, যি বিহু সাত বিহুৰ ভিতৰত অন্যতম। এই বিহুক লৈ অসমীয়া কৃষক সমাজত আছে এক গুৰুত্বপূৰ্ণ প্ৰভাৱ, কিয়নো অসমীয়া চহা কৃষকৰ এটি হেঁপাহৰ বিহু নাঙল বিহু। এই নাঙল বিহুৱে কৃষকসকলৰ বছৰজোৰা খেতিক লৈ কৰা সপোনবোৰে পোখা মেলে। যান্ত্ৰিকতাৰ ধামখুমীয়া ইন্ধনৰ আকাশলংঘী মূল্যই কোঙা কৰা সময়তেই কৃষকসকলে পুনৰ তেওঁলোকৰ চেনেহৰ নাঙলটিক আদৰি লোৱাৰ সংকল্প লৈছে। এই দৃশ্য তিয়কৰ। তিয়কত এনেদৰে নাঙল বিহু উদযাপন কৰিলে তিয়কৰ প্ৰত্যেকজন অসমীয়াই। আমি প্ৰতিবছৰে আজিৰ দিনটোত এনেদৰে নাঙল যুঁৱলি গোটেইখিনি বস্তু জাপি যি খেতিৰ সঁজুলিখিনি আমি নোৱাই ধুৱাই চাফ চাফাই কৰি আজিৰ পৰা খেতিৰ কামত মানে ওলাবলৈ ধূপ ধূনা চাকি বন্তি জ্বলাই সেৱা ধৰোঁ। আৰু কালিলৈ পৰা আমি খেতি এই বছৰেকৰ খেতিলৈ আগবাঢ়িছোঁ। ট্ৰেক্টৰ সহায় ল'বলগীয়া হয় যিহেতু নাঙলেৰে সম্পূৰ্ণৰূপে আমি কাম শেষ কৰিব নোৱাৰোঁ। আৰু ইন্ধনৰ মূল্যবৃদ্ধিয়ে নাঙলেৰে হাল বাই খেতি কৰিবলৈ বাধ্য হ'ব লগা হৈছে। আনহাতে এই দৃশ্য নাজিৰাৰ। চহা অসমীয়া কৃষকৰ হেঁপাহৰ বহাগ বিহুৰ ভিতৰত এই অন্যতম নাঙল বিহু পালন কৰিলে নাজিৰাবাসীয়েও। আমাৰ বিহু কেইবাবিধ ছবিধ আছে, বহাগ বিহু, সাত বিহু, সাত বিহু কয়। আজি আমি নাঙল বিহু পাতিছোঁ, এইকাৰণে পাতিছোঁ এতিয়া কৃষি প্ৰধান দেশত আমি নাঙলক প্ৰাধান্য দিবই লাগিব। যথেষ্ট কষ্টৰে আমি আৰ্থিকভাৱে দুৰ্বল মানুহ, সেয়ে আমি গৰু ঘৰতে গৰু আছে আৰু নাঙল লৈ আমি খেতি কৰোঁ আৰু ভালো লাগে। নাঙলৰ জুৱলি এইবিলাক থাকিলে খেতি কৰিও ভাল লাগে। আজি নাঙল বিহুৰ দিনা শিৱসাগৰ জিলাৰ হাঁহচৰা কৃষিজীৱী চাওদাং গাঁও ৰাইজে এনেদৰে উদযাপন কৰিছে নাঙল বিহু। নাজিৰাৰ পৰা পাৰ্থপ্ৰতিম বৰুৱা আৰু তিয়কৰ পৰা মাধুৰ্য্য পৰা, ৰিপৰ্ট আছাম টক্স।